হেল্ল' ষ্টুডেণ্টছ, আজি আমি নতুন পাঠ এটা আৰম্ভ কৰিব ওলাইছোঁ। নৱম শ্ৰেণীৰ বিজ্ঞানৰ পাঠ নম্বৰ 9ৰ বল আৰু গতি বিষয়ক সূত্ৰসমূহ। এতিয়া আমি নেক্সট শ্লাইডখনলৈ যাওঁ। যদি আমি চাওঁ, ইয়াত দেখা পাম যে খেলুৱৈজনে ফুটবলটো ঠেলা মাৰি দিছে, ফুটবলটো ঠেলা মাৰিছে আন এজন খেলুৱৈলৈ। যদি এনেধৰণৰ হয় তেতিয়া আমি কওঁ যে ফুটবলজনে বলটো ঠেলি দিওঁতে বল প্ৰয়োগ কৰা হৈছে, ফুটবলটোত বল প্ৰয়োগ কৰা হৈছে। একেদৰে মানুহ এজনে যদি বৰশীত মাছ ধৰিবলৈ চেষ্টা কৰে, তেন্তে বৰশীত মাছ লাগিলে বৰশীডাল নিজৰ পিনে টানিবলগীয়া হয় আৰু মাছ ধৰিবলৈ চেষ্টা কৰিবলগীয়া হয়। এতিয়া এনে ক্ষেত্ৰত বৰশীডাল নিজৰ পিনলৈ টানিবলগীয়া হয়, অৰ্থাৎ টানিছে, তেতিয়াও বল প্ৰয়োগ কৰা হৈছে। এনে ক্ষেত্ৰত বিজ্ঞানৰ ভাষাত ঠেলা বা টনা, কিবা এটা বস্তু যদি আমি ঠেলি দিওঁ বা নিজৰ পিনলৈ আমি টানো, তেন্তে তেনে কাৰ্যক বল বুলি কোৱা হয়। ষ্টুডেণ্টছ, আমি সন্তুলিত বল প্ৰয়োগৰ বিষয়ে আলোচনা কৰিবলৈ এতিয়া এটা চিম্পল এক্সপেৰিমেণ্ট এটা কৰিম। এতিয়া দেখা পাইছানে, এইডাল এডাল ইলাষ্টিক লৈছোঁ, এডাল চিম্পল ইলাষ্টিক এডাল হয়, ইয়াতে মই চিন্দি লৈছোঁ। এতিয়া মই মোৰ দুয়োখন হাতেৰে, এই দুয়োখন হাতেৰে মই বল প্ৰয়োগ কৰিম। এতিয়া দেখিছানে, এই ৰঙা চিনটো এই নীলা আঁচডালৰ সমানে আছে, দেখিছানে? কিন্তু ইলাষ্টিকডাল দীঘলীয়া হৈ গৈ আছে, এইডাল ইলাষ্টিকডাল দীঘলীয়া হৈছে। এতিয়া এইটো যে সমানে হৈছে, দেখিছানে, আঁচডালৰ ওপৰেদি ৰঙা চিনটো যোৱা নাই, কাৰণ ইয়াত মই সমান বল প্ৰয়োগ কৰিছোঁ। মোৰ ৰাইট হেণ্ড আৰু লেফ্ট হেণ্ডে সমান বল প্ৰয়োগ কৰিছে, সেইকাৰণে একে ঠাইতে আছে। কিন্তু যদি মই সেই একেটা এক্সপেৰিমেণ্টকে, এইডাল মই এক্সপেৰিমেণ্টটোত আকৌ দেখাইছোঁ, এইডাল মই এনেকৈ কৰিছোঁ, সমান বল প্ৰয়োগ কৰিছোঁ, চ' আঁচডালৰ ওপৰতে আছে। কিন্তু যেতিয়া মই এইডাল মই এৰি দিছোঁ, এইডাল মই এৰি দিছোঁ, এতিয়া এইডালক যদি মই ধৰি ল'লোঁ মোৰ ৰাইট হেণ্ডেৰে বেছি জোৰ প্ৰয়োগ কৰোঁ, তেন্তে কি হ'ব? আমি কি দেখিলোঁ? মই ৰাইট হেণ্ডেৰে বেছি জোৰ দিছোঁ, তেতিয়া মই দেখিলোঁ যে ৰঙা চিনটো এই নীলা আঁচডালৰ পৰা আঁতৰি গুচি গৈছে। আৰু যদি মই যদি বেছি জোৰ দি থাকোঁ আৰু মোৰ যদি হাতখনৰ পৰা, যদি বাওঁ হাতখনৰ পৰা যদি এৰি যায়, তেন্তে কি হ'ব? যদি মই বাওঁ হাতখনে বেছি জোৰ দি নাথাকোঁ, তেন্তে আৰু সোঁহাতে যদি বেছি জোৰ দি থাকোঁ, এটা সময় হয়তো এনেকুৱা হ'ব পাৰে যে ইলাষ্টিকডাল এৰ খাই যাব পাৰে। অৰ্থাৎ কি হ'ল, এডাল ইলাষ্টিকডাল এতিয়া মোৰ ৰাইট হেণ্ড, এইটো যে আমি অসন্তুলিত বল প্ৰয়োগ কৰিছোঁ। ইয়াত মোৰ ৰাইট হেণ্ডেৰে বেছি বল প্ৰয়োগ কৰিছোঁ আৰু লেফ্ট হেণ্ডেৰে কম বল প্ৰয়োগ কৰিছোঁ। এতিয়া এই চিত্ৰটোত মন কৰিলে আমি দেখা পাওঁ যে ইয়াত এখন ট্ৰলি লৈ ছোৱালী এজনী আছে, বজাৰ কৰিবলৈ ধৰা আহিলে খেলৰ দোকানত। ইয়াতে বল সমূহ কিনিছে, ট্ৰলিত ভৰাই লৈছে। এতিয়া যদি ছোৱালীজনীয়ে ঠেলি নিনিয়ে বা টানি নিনিয়ে, এই ট্ৰলিখন একে নিৰ্দিষ্ট স্থানতে ৰৈ থাকিব। ধৰি ল'লোঁ ছোৱালীজনীয়ে প্ৰয়োগ কৰিলে বল এফ এ, ৰাইট ছাইডৰ পৰা লেফ্ট ছাইড, সেয়ে দিশটো মই এনেধৰণে দিছোঁ। এতিয়া এই চকা ফ্ল'ৰত লাগি আছে, চ' ইয়াতে ফ্ল'ৰত লাগি আছে যেতিয়া তেতিয়া গতি কৰিব, তেতিয়া ঘৰখনৰ সৃষ্টি হ'ব। ঘৰখন তোমাৰ ক্লাছ এইটত পাইছিলা, ঘৰখনৰ দিশটো হ'ল গতিৰ দিশৰ বিপৰীত, গতিকে ঘৰখনৰ ইংলিছত কোৱা হয় ফ্ৰিকশ্যন, গতিকে মই ইয়াৰ চিম্বলটো দিলোঁ এফ এফ। এতিয়া দুয়োটা বল যদি সমান জোখত হয়, তেতিয়া এই ট্ৰলিখন, তেতিয়া দুয়োটা বল সমান হয়, তেতিয়া ছোৱালীজনীয়ে যেতিয়া টানি নিব বা ঠেলি নিব ট্ৰলিখন,
অৰ্থাৎ ট্ৰলিখনে গতি কৰি থকা অৱস্থাত সমান সমান সময়ৰ অন্তৰালত সমান সমান দূৰত্ব অতিক্ৰম কৰিব। আৰু যদি এই দুয়োটা বল যদি মই চাওঁ যে এই দুয়োটা বল মানটো বেলেগ বেলেগ হয়, ধৰি ল'লোঁ এতিয়া ঘৰ্ষণ বলৰ মানটো প্ৰয়োগ কৰা বলতকৈ বেছি, তেতিয়া এই ট্ৰলিখন কোনো গতি নকৰিব, ছোৱালীজনীয়ে লৰচৰ কৰিব নোৱাৰিব, ই এটা হ'ব অসন্তুলিত বলৰ উদাহৰণ। আৰু যদি এই প্ৰয়োগ কৰা বল বেছি হয় ঘৰ্ষণ বলতকৈ, তেতিয়া ছোৱালীজনীয়ে ট্ৰলিখনৰ গতি কৰাব পাৰিব। এতিয়া এইটো এটাও হ'ল অসন্তুলিত বলৰে উদাহৰণ। এতিয়া এনেধৰণৰ যদি আমি চাবলৈ যাওঁ তেন্তে আমি ক'ব লাগিব যে অসন্তুলিত বলে হয় দ্ৰুতিৰ মান চেঞ্জ কৰিব পাৰে বা দিশৰ পৰিৱৰ্তন কৰিব পাৰে।